রাজ্যত উত্তেজনকভাৱে বৃদ্ধি পাইছে নিৰুদ্দেশৰ ঘটনা যোৰহাটত পুনৰ নিৰুদ্দেশ পঞ্চম শ্ৰেণীৰ ছাত্ৰ চলিহালেণ্ডৰ পৰা নিৰুদ্দেশ হৈছে ৰাহুল সিং নামৰ ছাত্ৰজন আৰু টিউচনৰ পৰা ঘৰলৈ উভতাৰ পথতে সন্ধানহীন হৈছে ৰাহুল ছাত্ৰজনক দুৰ্বৃত্ত অপহৰণ কৰাৰ সন্দেহ কৰিছে পৰিয়ালৰ লোকে ঘটনা সন্দৰ্ভত যোৰহাট সদৰ থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ লোকে পৰীক্ষা দিব গৈছে তাৰপিছত মইতো কামত গুচি গ'লোঁ তাক লগেই নাপালোঁ 11টা বজাত পৰীক্ষা দি আহিলে আহি টিউচন গ'লোঁ 4টা বজাত টিউচন দি পৰা আহি এই 6টা বজাৰ পৰা নাইকিয়া কোন ক্লাছৰ 5ৰ আজি আৰু কালি পৰীক্ষা দিবই নাপালে নামটো কিটা ৰাহুল সিং কিবা সন্দেহ কৰে নেকি সন্দেহটো হৈ আছে এনেতো ওচৰত চবেই মোক ভাল ভাল বুলি কথা পাতে পিছপিনে আৰু মোক দুশ্মন আছে এতিয়া কাক ধৰিম মই ল'ৰাটোতো এনে ঘৰৰ পৰা কেতিয়াও ওলাই নাযায় মই কেতিয়াবা ধমকি দিওঁ মাৰোঁ সিহঁতৰ ঘৰতে যায় গ'লেও সি আহি যায় আহি গ'লে ঘৰতে থাকে এতিয়া মানুহে লৈ যোৱাটোৱে সন্দেহ হৈ আছে মোৰ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত